Alan Homayse'ye DMCA çat. ICU DR namol hangro 5000 toka. Atok Dalal Bizudas. প্রতিবেদন আরম্ভ করার পূর্বে সাইলক এইজন ভদ্রলোকক চেহারা দেখাবলৈ লাজ করা এইটো এটা দালাল। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসার বাবে অহা সাধারণ রাইজৰ লগত দালালি করাই কাম ইহতৰ। নাম বিজু দাস। দীর্ঘদিন ধরে জিএমসিএইচত দালালি চলাইছিল বিজুয়ে, কিন্তু বুধবারে দিন বেয়া আছিল বেচেরার। এজন ব্যক্তির পৰা আইসিইউ ডিআর নামত 5000 আগধন লবলৈ আহি হাতেলতে ধরা পড়িল বিজু। কি কই ধন বিচাৰিছিল দালালটোৱে কোনক ভুক্তভোগীৰ মুখেৰে? আমার কাগজ খন আইসিইউত গলো, তেও আইসিইউর পৰা ওলাই আহিছিল। আহি পেলাই মোক কলে কি লাগে, বোলো আইসিইউ কাৰণে ডক্টৰে লিখি দিছে আইসিইউ আইসিইউটো লাগিছিল। তেওঁ কাগজখন দিলে, দিলো মই কাগজখন চালে, কাগজখন চোৱাৰ পিছত ক'লে হৈ যাব, অকণমান দেৰি ৰখক। মই অকণমান দেৰি ৰখিলোঁ। তাৰপিছত তেওঁ ক'লে 7500 টকা জমা দিব লাগিব, জানে নহয়। বোলো হ'ব, দি দিম। আগৰ ৰুমটো লৈ আহিলে, লৈ আহি এটা ৰুমত সোমালে। সোমাই পেলাই মোক ক'লে যে পইচাটো দিয়ক, মই ৰচিদটো কাটিয়ে দি দিছোঁ। মোৰ তাত 5000 টকা আছিল, মই 5000 টকা দিলোঁ। মই বোলো বাকী পইচা মোৰ আহি আছে, তাৰপিছত দি আছোঁ। মই তাত ৰখি থাকিলোঁ, কোনোফালে ওলাই গুচি গ'ল, কাগজখনো লৈ গ'ল, পইচাও লৈ। ইফালে ঘটনা সন্দৰ্ভত জিএমচিএইচৰ অধীক্ষক ডাক্তৰ অভিজিত শৰ্মাই ভঙাগড় থানাত দাখিল কৰিছে এজাহাৰ। ৰাইজলৈ জিএমচিএইচৰ অধীক্ষকৰ আহ্বান, দালালৰ প্ৰৰোচনাত ভুল নাযাব। জিএমচিএইচৰ কেছ কাউণ্টাৰৰ বাদে বেলেগক পইচা নিদিব। ৰাইজ সজাগ হওক। চাওক, মই জেনেৰেল পাব্লিকক আকৌ কৈছোঁ, গুৱাহাটী মেডিকেল কলেজখন বৰ ডাঙৰ জেগা, ইয়াতে নানা মানুহ বহুত, 2000-3000 মানুহ আহে, আৰু এনেকুৱা বদমাচ মানুহো কেতিয়াবা মাজতে সোমাই আহে। কিবা যদি কাৰোবাক কিবা পইচা দিবলৈ এয়া কৰে, তাহাঁতে ৰিচিপ্ট দিব। আমি যেতিয়া পইচা দিওঁ আই চি ইউৰ কাৰণে, আই চি ইউৰ যোনটো এলটমেণ্টৰ কাৰণে, আমি ৰিচিপ্ট দিওঁ। সেইকাৰণে অথৰাইজ কেছ কাউণ্টাৰতে পইচা দিব। এই মানুহজনক আমি এফ আই আৰ লঞ্চ কৰিছোঁ, আৰু এতিয়া ল উইল টেক ইটছ অন কোর্স। এই চবৰ কাৰণে চবেই গম পাব লাগে কি আমাৰ ইয়াতে যাতে, বিশেষকৈ ব্লাড বেংকতো যাতে এনেকৈ দালালি কৰিব নোৱাৰে। এনেকুৱা কৰিলে কিন্তু আমি জিৰ' টলাৰেঞ্চত আছোঁ, আমি ইমিডিয়েটলি জেলত দি দিওঁ। প্ৰশ্ন হয়, কাৰ সাহসত জিএমচিএইচত দালালিত নামি পৰে এইসকল ধুৰন্ধৰ লোক? সেয়া এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন। ভিডিঅ' জাৰ্নেলিষ্ট দীপক সিঙৰ সহযোগত ৰাজু কলিতা, ৰিপৰ্ট নিউজ টাইম অসম।